দেশৰ প্ৰথমটো ভেকচিন এইমছৰ সাফাই কৰ্মীক প্ৰথমটো ভেকচিন লৈ গৌৰৱান্বিত সাফাই কৰ্মী মনীষ কুমাৰ কোনো নেতা মন্ত্ৰী বা বিশিষ্ট চিকিৎসক নহয় দেশত কৰোণাৰ প্ৰথমটো প্ৰতিষেধক দিয়া হ'ল এজন সাফাই কৰ্মীক নতুন দিল্লীৰ এইমছৰ সাফাই কৰ্মী মনীষ কুমাৰে ল'লে দেশৰ প্ৰথমটো প্ৰতিষেধক বহুত হি বঢ়িয়া আপকে সামনে হওঁ কৈ না ইচিং হ না খুজলি কুছ ভি এছে নহি হ্যায় এছা কুছ ভি নহি হ্যায় ইছে মই খুদ লগৱা কে আ ৰহা হওঁ মুঝে ওৰ আচ্ছা লগ ৰহা হ্যায় বল্কি এক মন মে জো ডৰ হোতা হ্যায় ৱো ভি নিকল গয়া তো সবকো লগৱানি বহুত জৰুৰী হ্যায় ইছে হম কৰোনা সে আপনে দেশ কো বচা পায়েঙ্গে মনীষ কুমাৰে প্ৰতিষেধক লোৱাৰ সময়ত এইমছত উপস্থিত আছিল কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হৰ্ষবৰ্ধন উপস্থিত আছিল এইমছৰ সঞ্চালক ডাক্তৰ ৰণদীপ গুলেৰিয়াও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশ্বৰ বৃহত্তম টীকাকৰণ কাৰ্যসূচী ঘোষণা কৰাৰ পিছতে প্ৰতিষেধক প্ৰদান কৰা হয় স্বাস্থ্যকৰ্মীক প্ৰথমে মনীষ কুমাৰ মনীষ কুমাৰৰ পিছত হেল্থ কেয়াৰ ৱৰ্কাৰ ধাৱাল দ্বিবেদী তাৰ পিছতেই প্ৰতিষেধক লৈ এইমছৰ সঞ্চালক ডাক্তৰ ৰণদীপ গুলেৰিয়াই প্ৰথম দিনটোতে প্ৰতিষেধক ল'লে নীতি আয়োগৰ জ্যেষ্ঠ সদস্য ডাক্তৰ ভি কে পলেও প্ৰথম দিনটোত কৰোণাৰ প্ৰতিষেধক লোৱাসকলৰ তালিকাত অন্তৰ্ভুক্ত হ'ল এজন সাংসদৰ নামো প্ৰতিষেধক লোৱা প্ৰথমজন সাংসদ ডাক্তৰ মহেশ শৰ্মা নয়দাৰ কৈলাশ হাস্পতালত প্ৰতিষেধক ল'লে সাংসদ মহেশ শৰ্মাই সাংসদ তথা চিকিৎসক ডাক্তৰ শৰ্মাই কৰোণাকালত প্ৰথম শাৰীৰ যোদ্ধা হিচাপে কাম কৰিছিল এইদৰেই শনিবাৰৰ দিনটোত দেশত আৰম্ভ হ'ল কৰোণাৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচী নিউজ ডেস্ক DY365